ধাননি পথাৰ গৈ আছো মই চাবলৈ ভিডিঅ'টো চাই থাকা আজি আমাৰ খেতিয়কৰ বিলৈ আমাৰ ধুনীয়া ধাননি পথাৰ অসম আমাৰ ৰূপহী গুণৰ নাই শেষ ভাৰতৰে পূৰ্ব দেশৰ সূৰ্য উঠা দেশ অসম আমাৰ ৰূপহী গুণৰ নাই শেষ ভাৰতৰে পূৰ্ব দেশৰ সূৰ্য উঠা দেশ গোটেই জীৱন বিচাৰিলেও অনেক দিৱস ৰাতি গোটেই জীৱন বিচাৰিলেও অনেক দিৱস ৰাতি অসম দেশৰ দৰে নাপাওঁ ইমান ৰসাল মাটি অসম দেশৰ দৰে নাপাওঁ ইমান ৰসাল মাটি চাই থাকক আপোনালোকে ভিডিঅ'টো দেখিছে আমাৰ অসমৰ খেতিয়কসকলে খেতি কৰিছে কিমান ধুনীয়া লাগে ন সেইবাবে মই এইটো ভূপেন হাজৰিকা ডাঙৰীয়াৰ এটা গীত গাই গুণগুণালোঁ মই কোনো ছিংগাৰ নহয় মই কোনো গায়িকাৰ নহয় মই এটা ইউটিউবাৰ হয় ইউটিউবত মই ভ্লগছ দি থাকোঁ আৰু এনেকুৱা ভ্লগছ আপোনালোকক দেখুৱাম আপোনালোকে দেখিবলৈ পাব মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে অকণো সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে নেভাবে অকণো সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহ'ব আজিৰ অসমীয়াই নিজক নিচিনিলে অসম ৰসাতলে যাব আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহ'ব আজিৰ অসমীয়াই নিজক নিচিনিলে অসম ৰসাতলে যাব আমি অসমীয়া নহওঁ দুখীয়া গানটো নিশ্চয় আপোনালোকে শুনিছে মই কিন্তু কোনো এটা গায়ক নহয় কোনো এটা ছিংগাৰ নহয় গানবিলাক মই মিলাও মোৰ ভ্লগছটোৰ লগত যদি মিলে তাত মই গানটো মিলাও এতিয়া মই যিটো গানটো মাৰিলোঁ এই গানটোৰ লগত মই খেতি পথাৰখনৰ মানে যিটো এটা পৰিস্থিতি মানে যিটো এটা মানে খেতিয়কবিলাকে কষ্ট কৰিলে তাৰ বিষয়ে মই গানটো দি বুজাই দিলোঁ তো নিশ্চয় আপোনালোকে বুজি পাইছে আৰু মই এনেকুৱা ভিডিঅ' দিম তাত আপোনালোকে আমাৰ অসমৰ বহুত তেনেকুৱা জাগা আছে চাবলগীয়া বস্তু আছে মোৰ ভিডিঅ'বিলাক অলপ বেলেগ ধৰণৰ হয় মানে অলপ বেলেগ চিষ্টেমৰ বনাওঁ সকলোৱে ভ্লগছ বনায় সকলোৰে ভ্লগছ বেলেগ মই ভ্লগছ বনাওঁ মোৰ ভ্লগছটো অলপ বেলেগ Like, subscribe, and comment and share. Press the bell icon. Ting, ting, ting.